কলেজ লাইফৰ মেমৰিজখিনি সাঁচি ৰাখিবৰ কাৰণে মই ষ্টাৰ্ট কৰিছোঁ কলেজ ডায়েৰিজ। মই আৰু প্ৰীতম একেলগে যাওঁ কলেজ। এতিয়া প্ৰথমে বাইকখনত তেলটো ভৰাব লাগিব, কাৰণ তেল ইজ ইম্পৰ্টেণ্ট ফৰ বাইক। তেলটো ভৰাই লওঁ, তাৰপাছত বাকী কাহিনী কণ্টিনিউ কৰি আছোঁ। আমাৰ যোনখন কলেজ আছে সেইখন আছে যোৰহাট ডিষ্ট্ৰিক্টত, আৰু মোৰ ঘৰ হ'ল শিৱসাগৰ ডিষ্ট্ৰিক্ট। ঘৰৰ পৰা কলেজৰ ডিষ্টেঞ্চ প্ৰায় 18 কিলোমিটাৰ। এতিয়া তোমালোকৰ কুৱেশ্যন হ'ব পাৰে যে মই কোন কলেজত পঢ়ো। মই পঢ়ো চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয় চতফমত চিকেবি কলেজ। আৰু আজিৰ ভিডিঅ' ইয়াতে সামৰণি মাৰিছোঁ। আকৌ এটা লগ পাম কলেজ ডায়েৰীৰ অন্য এটা ভিডিঅ'ত। তেতিয়ালৈ টেক কেয়াৰ।